হ্যালো, আজ আহিবা নেকি? সঁচাকেতো ঠিক আছে। ঐ অ'লা, ঐ অ'লা, হেল্ল' হেড, আজি তই অকণমান সন্ধিয়া লগা ওলাই যাবিচোন, তোৰ মানে নবৌ আহিব ৰুমত। এই চব মই নোৱাৰো দেই, এইবোৰ কামৰ দিন টাইপ, মই নাযাওঁ। এই ওলাবি না, অ' প্লিজ ওলাবি, সন্ধিয়া লগা বেছি টাইম নহয় নহয়। ভোকা লাগিছে, বহুত কামোৰ দে তই সঁচাকে। ইমানে যদি খজুৱতি হয় বিয়া চিয়া পাতি লগিলে চচপেনতে চাহপাত কেইটামান আছে, পানী অকণ দি খাই দে, চিন্তিন নাই। চালা সেই চব মুটনি খাই নেকি? চাহ কাপ তোৰ কাৰণে মুটনি হয়, এই ৰাতিপুৱা দিবা মঠ সোপাত যে খাইছে এইবোৰ মুটনি নহয়। এইটো কি হয়? আৰে মদৰ বটলবোৰ চাচোন, এ এইবোৰ পেলাব হ'ল, আজি পেলাওঁ নেকি এইবোৰকে? হে থাকক দে, এইবোৰ আমাৰ নিজৰ বস্তুহে, নিজৰ বস্তু পেলাব নাপায়। অ' আচ্ছা, কি জমোৱা বে তুমি, কেলা গোহাইতে আছো যে ৰুমতে আছো, ধৰিবই দেই। দাঁত চেলোৱা বন্ধ কৰ, ৰুম আজি চাফা কৰ, ব'ল ঝাৰু এটা কিনি আনো। ঝাৰু উঠা বতা নাই ৰুমটোত। দাদা যাওঁ, কিমান দাম? যাওঁ 50 টকা। এ 50 টকা এখন বহুত হৈছে, কমাওক কিবা এটা। ঠিকে হ'ব ন? এইটো বাদ দে, ঝাৰু থ না, চিগেট এটা দিব। ঝাৰু যাওঁ নালাগে, মই চাফা কৰি দিম গে তাত, বা চিগেট ল। তেন্তে আহিছিলো কেলে? চিগেট খাবলে। চিগেট এটা দিয়ক, চাফা কোনে কৰিব? মই কৰি দিমগে। যাওঁ নল, যাওঁ বাদ দে, থৈ দে। চিগেট এটা দিয়ক, 5টা দিয়ক চিগেট। যাওঁ পাছাই চিগেটেই লৈ লওঁ। টিচাৰ্টটো লৈ গুচি গ'ল দেখিছে নে? এতিয়া ভাল দিয়া, এই আৰু টিচাৰ্টটো গুচি গৈছে, মোৰ ভাল টিচাৰ্টটো লৈ গ'ল। ক'ত যাওঁ? কেলা চাবিটোৰ ওপৰত দি থৈ যা, আকৌ এইটো লৈ গুচি গ'লে ভালে, এটা টিচাৰ্ট লৈ যাব, এটা চাবি লৈ যাব, লেট্ৰিনলে কোন চাবি লৈ যায়? এফালে ৰুম ভাৰতত লেট্ৰিন কেইটা লংকাত, এইটো এইটো আৰ্থিকৰ মগজ কিন্তু মাৰিব লাগিব দেই, কিমান দূৰত দূৰ পৰা খোলে লেট্ৰিন বনাই। এইটো কোন আকৌ ৰুমৰ ফ্ৰণ্টত? চেলছমেন চাগে, কিবা বেচিবলৈ আহিছে। এই যা, যোনেই নহওক ই হাকি ভালকৈ ইয়াৰ লগত অলপ ফটো আনি পাওঁগৈ। আৰে ভাই, কি বেচিছ? এই কনা কি বেচিছ? কোন তুমি? মই কাষ্টমাৰ, কনা কি বেচিছ? মই নগাৰ বাপেক। মই নিবি নহয়, মই তোমাৰ ফটো দেখিছো ন ভাইটি, ই তোমাৰ ফটো দেখুৱাইছিলে মোক। ধেমালি কৰো ন মই, আংকুল মই মই নিবি ৰে, মানে ধেমালি মই জমাই থাকো। ইডালে বাৰু কি কি ইনফৰ্মেশ্যন দি থৈছে মোৰ,
কি কব পলাই যাও নেকি নাই নাই নপলাওঁ ই আহি পেলাই ইয়াৰ বাপেকক দেখিব তাৰপৰা আমি তিনিটাই ৰুমটো চাম তাৰপৰা গোটেই সংখ্যা এখনে তামাচা চাব শুনাচোন অ আমাৰ ই ক'ত ইয়েছ সি ইয়াতে আছে সেই লংকা লিথিনটো মাতা এটা অ মাতিব লাগে বলক একেলগে মাতিম হয় আপুনি হওক বাদী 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 তোমাৰ দেউতা আহিছে এ চাবি নাপায় দিয়া তই অ তুমি ৰাখি লোৱা চাবি তোমাৰ দেউতা আহিছে মোৰ দেউতা কেলে আহিব ইয়াৰ এজন মানুহ আছে যোনে ক্লেইম কৰিছে সেইজন তোমাৰ দেউতা হয় এতিয়া তুমি ওলাই আহিলেহে গম পাবা হয়নে নহয় মোৰ টেকনলজি নাই নহয় এতিয়া লেটিনৰ থ্ৰেডি গম পাবলৈ তুমি ওলাই আহা মই চাবি নিদিওঁ বাদী তুমি মোৰ কথা মানা তোমাৰ দেউতা আহিছে বাদী আৰু ফাঁকি নিদিবা বাদী মানি যোৱা তোমাৰ দেউতা আহিছে ঐ বাদী আহি গ'ল ঐ আহি গ'ল চুতীয়া চালা চাবি দিম বুলি কৈছোন দে ৰখিব নোৱাৰি আৰু মোৰ বাপে কেলে আহিব আহিলেতো মোলৈ ফোন কৰিবা ন এনে এনে আৰু শুন কি আৰু তই জান নে মোৰ বাপে কিমান হয় কেনেকে চুতীয়া নাজানো কেলে আহি থাকে বাৰে বাৰে চাউল কেইটামান লৈ লৈ আহি থাকিব আৰু তাকো সেইকেইটা আনিবলৈ ষ্টেচনলৈকে মাতে যিটো দৰকাৰ সেইটো আনিব নোৱাৰে বোলে উইস্কি এটাকে লৈ আনো আপোনাকে টেনচন কৰ আৰু গালি শুনিবলৈ যাব মই মনত ৰাখিম কাম চোন বাদী আচৰিছো আপোনাৰ কিন্তু তহঁতে চিগাৰেটো নেখা বিৰি হে চিগাৰেট খাওঁ এইটো দুটা বজাৰ পাছত ইমাৰ্জেঞ্চি অ এইটো দেখোন মটৰ গত তহঁতি মদ খাওঁ নে কেবাৰী বিজনেছ কৰ ঐ কিয় গৰু মাত মই অ যা অ মই মাক নিকিটা আপুনি যে মাতিব দে মোক যে পঠিয়াই থাকে যা কৈছো না যা বাদী ওলাই আহা তোমাক হাপ্পা দিলে পাপায়ে বাদী কি হৈছে মই কি হৈছে কি জানো ব'লা তুমি বাদী ব'লা দেউতা কি এইবোৰ মই নকৰোঁ বোলে খেলিছে ময়ো নকওঁ তোক এইবোৰ কৰিবলৈ পাতিছিলোঁ মই হা তইতো এটা ব্ৰাইট ষ্টুডেণ্ট হয় আংকল আৰ্চৰি এই কিয় কৰাহে তোমালোকে এইবোৰ আৰু তুমি যে ইয়ালৈকে নাথাকিবা এইটো অলগদ্ধটো পঢ়ুৱাবলৈ পঠালোঁ চব পইচা পানী নোৱাৰি আৰু তহঁতক বোলে তোক নামাৰেনে তোক নামাৰেনে কেতিয়া মাৰিব কেলা নামাৰিলে যে
এইখিনি ৰাখি দিবি আৰু বন্ধ হ'লে ঘৰলৈ আহিবি কথা পাতিম এইটো কি টাইম পাছ হ'ল বি মোৰ লগত কি এ নহয় তোক নামাৰে নে ঘৰত এ মাৰে অকল ঝাৰুৱে মাৰে এইবিলাক কি কি ফেণ্টেচি আছে বে তহঁতৰ ঘৰৰ মানুহবোৰৰ বেলেগ একোৱে নামাৰে একোৱে নামাৰে অকল ঝাৰুৱেহে মাৰে অ সেইকাৰণে তই অথনি ঝাৰুনি কিনিলি দোকানত মোৰ মনে গোন্ধাইছিল সেইটো কাৰণে নানিলো অ আচ্ছা মানে ঝাৰু বাহিৰে একো বস্তুৱে নামাৰে অকল ঝাৰুৱেহে মাৰে সৰুৰ পৰা সৰুৰ পৰা ঝাৰুৱে মাৰে অ বাপে পুতিয়ে দুটা একেই পগলা হে লোৱা আমি বেয়া কৰিছোঁ জাননে ঘৰৰ পৰা ইমান দূৰত মা পাপাই পঢ়িবলৈ পঠাইছে আমি পইচাবোৰ এনেই বৰবাদ কৰিছোঁ কি কৰি আছ তাকে বে এইবোৰ বেয়া বস্তুবোৰ আহিব লাগিব আৰু দেই এইবিলাক পেকটো কাৰাকৈ পাৰিবি মাথাটো বহুত বেয়া হৈ আছে আহা বহ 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 গিলাচটো দে গিলাচটো পানী নিদিয়ে বাদ দে কাৰাকৈ মাৰিছোঁ মই শ্বাহৰুখ খানৰ লেখীয়া একেই দেখিবলৈ জাননে কোনটো এংগুলৰ পৰা হয় কোনোবা এটা এংগুলৰ পৰা তোক ক'বলৈ এতিয়া লাজ লাগে কি হ'ল তোৰ চকুকেইটা ডাঙৰ হৈ গ'ল যে আজিকালি যাওঁবৰ দাম বহুত হ'ল দেই আহ উপায় আহ হেই গাইজ ভিডিঅ'টো কেনেকুৱা লাগিলে আশা কৰোঁ ভিডিঅ'টো অলপ হ'লেও ভাল লাগিলে যদি অকণ হ'লেও ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা চেনেলটো চ' টিল দ্য ষ্টে ছেক্সি জয় হিন্দ জয় অসম চাইনিং অফ তোমালোকৰ মই ডিবিৰ পৰা অতি সোনকালে নতুন ভিডিঅ'লৈ সোনকালে আহিম অ' আৰু সকলোকে মোৰ ফালৰ পৰা হেপ্পী বহাগ বিহু বাই গাইজ